Hello friends, welcome back to Bhadra Academy. Ahok আজি আমি এটা বহুত ইম্পৰ্টেন্ট মুভমেন্টৰ বিষয়ে ডিসকাশন কৰো, that is your Swadeshi movement. আৰু কেতিয়া হৈছিলে 1905 ত Swadeshi movement হৈছিলে 1905 ত আৰু কিহৰ কাৰণে হৈছিলে Bengal partition. Bengal partition plan আনিছিলে ব্ৰিটিছ সকলে তেওঁলোকে এটা অফিচিয়েল স্টেটমেন্ট দিছিলে যে বেঙ্গল পার্টিশন কিহৰ কাৰণে কৰিছে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েন্সৰ কাৰণে বাট হিডেন ৰিজন আছিলে ডিভাইড এণ্ড ৰুল কিহৰ কাৰণে আমি হেতু চাম সো স্টাৰ্ট আমি কৰিলো বেঙ্গল পার্টিশন হৈছিলে কেতিয়া 1905 ত ওকে এতিয়া আমি অকমান ব্যাকগ্ৰাউণ্ড চাই লওঁ যে পার্টিশনটো কিহৰ কাৰণে হৈছিলে 1905 ত গভৰ্ণমেণ্টে নিজৰ ডিসিশন আনাউন্স কৰিলে যে বেঙ্গলখনক তেওঁলোকে পার্টিশন কৰিব ইষ্টাৰ্ণ বেঙ্গল আৰু আসামত ডিভাইড কৰিব তাতে কোনবিলাক এৰিয়া হুমাই থাকিব চিত্তগং ঢাকা ৰাজশাহী ডিভিজনস অকমান হিল এৰিয়া ত্ৰিপুৰাৰ পাৰ্টৰ আৰু মালদা আৰু আসাম সো এইকিটা পাৰ্ট যেতিয়া বেঙ্গলখনক ডিভাইড কৰিব তেতিয়া এবিলাক পাৰ্ট বেঙ্গলৰ পাৰ্টত হুমাই থাকিব আৰু তেওঁলোকে যেতিয়া নিজৰ প্ল্যানটো ডিসকাস কৰিছে বা অৰ্ডাৰ পাস কৰিছে যে আমি বেঙ্গল পার্টিশন কৰিম আৰু বেঙ্গল পার্টিশনটো ইফেক্টটো আহি গৈছে কেতিয়া 16 অক্টোবৰ 1905 ত সো 16 অক্টোবৰ 1905 ত বেঙ্গল পার্টিশন প্ল্যান কি হৈছে ইফেক্টটো আহি গৈছে ওকে সো বেঙ্গলৰ কি হৈ গৈছে ডিভিজন হৈ গৈছে আৰু ইয়াতে কি হৈছে যে পপুলেশন ইয়াতে হিহতি মই কলো যে হিডেন কজ বা হিডেন ৰিজন কি আছিল divide and rule নিহতে ইয়াতে ডিভিজন কৰিছে on the basis of population বেঙ্গল খনক দুটা ভাগত ডিভাইড কৰিছে ওয়েস্ট বেঙ্গল আৰু ইষ্ট বেঙ্গল ওয়েস্ট বেঙ্গল আৰু ইষ্ট বেঙ্গল ওয়েস্ট বেঙ্গলৰ ফালে মেইনলি হিন্দু মানুহবিলাক আছিলে আৰু ইষ্ট বেঙ্গলৰ ফালে মেইনলি মুসলিম মানুহবিলাক আছিলে আৰু ক্যাপিটেলটো হিয়তি ইষ্টৰ ফালে দিব বুলি কৈছিলে ঢাকা তাতি ক্যাপিটেলটো সেট আপ কৰিব সো এটো আসলে হিয়তৰ বেঙ্গল পার্টিশন প্ল্যান আচ্ছা বেঙ্গলখন কিয় তেওঁলোকে ডিভাইড কৰিব বিচাৰিছিলে বেঙ্গলখনৰ ডিভিজন কিহৰ কাৰণে তেওঁলোকে বিচাৰিছিলে সো সোৱা বেঙ্গলখন 1874 ত এটা province বনাব ঠিক আছে the british created the chief commissioners province assam খনক বেঙ্গল খনৰ পৰা বেলেগ কৰি কেনে এটা province বনাব আৰু ইয়াতে কি কৰিব বেঙ্গলী স্পিকিং মানুহ বিলাকক যিবিলাক সিলেটৰ বেঙ্গলী স্পিকিং মানুহ আছিল হেবিলাকক কোট ৰাখি দিব অসমত ৰাখি দিব সো অসমখন কেতিয়া বেঙ্গলৰ পৰা সেপাৰেট কৰিব 1874 ত আৰু তাতে সিলেটি মানুহ বিলাক সিলেটি স্পিকিং people and the Sylhet people they will be incorporated into the areas of Assam আৰু কোনে আনিছিলে বেঙ্গল পার্টিশন প্ল্যান টু লর্ড কাৰ্জনে আনিছিলে সো লর্ড কাৰ্জনে কিয় বেঙ্গলখনক একচুয়ালি ভাগ কৰিম বুলি কৈছিলে বেঙ্গলখন পার্টিশন কিহৰ কাৰণে কৰিম বুলি বিচাৰিছিলে সো বেঙ্গলত স্টাৰ্টিংৰ পৰাই কি হৈছে এডুকেশন টু ডেভেলপ হৈছে বেঙ্গলত স্টাৰ্টিংৰ পৰাই ওয়েস্টাৰ্ণ এডুকেশন মানুহবিলাক এডুকেটেড হ'বলৈ স্টাৰ্ট কৰিছে ওয়েস্টাৰ্ণ থটস লিবাৰেল থটস হেবিলাক বস্তু বেঙ্গলৰ মানুহবিলাকে হেতু সময়ৰ পৰাই কি কৰিছে এডপ্ট কৰিছে আৰু বেঙ্গলৰ পৰা যেতিয়া মানুহবিলাকে ওয়েস্টাৰ্ণ এডুকেশন এডপ্ট কৰিছে liberal thoughts adopt কৰিছে they were aware about the international events তাতে কিহৰ ৰাইজ হৈছে nationalismৰ বেঙ্গলত কিহৰ ৰাইজ হৈছে nationalismৰ সো বেঙ্গলখন এটা ইম্পৰ্টেন্ট সেন্টাৰ হৈ গৈছে nationalismৰ সো ব্ৰিটিছে যেতিয়া হেবিলাক বস্তু দেখিছে ডেভেলপমেন্টস দেখিছে তেতিয়া ব্ৰিটিছে কি বিচাৰিছে যে নাই আমি এটা বেঙ্গলখনৰ মানুহবিলাকৰ মাজত ডিভাইড এণ্ড ৰুল পলিচিটো এপ্লাই কৰিব লাগিব আৰু সেই কাৰণে তাহাতি কি কৰিছে ডিসিশনটো আনিছে যে আমি বেঙ্গলখনক ডিভাইড কৰিম আৰু হেতু পিছতকে তেওঁলোকৰ কি হৈ গৈছে ইফেক্টটো হৈ গৈছে on 16 অক্টোবৰ এতিয়া তাৰ পাছত ইয়াৰ এগেইনষ্টত আমাৰ ইন্ডিয়াৰ লিডাৰ্স বিলাকে কি চলাইছে স্বদেশী মুভমেন্ট 1905 ত বেঙ্গল পার্টিশনৰ এগেইনষ্টত আমাৰ লিডাৰ্স বিলাকে স্বদেশী মুভমেন্ট চলাইছে ইয়াতে আমি কৈছো যে আমি ব্ৰিটিছক কমপ্লিটলি বয়কট কৰিম আমি ব্ৰিটিছৰ গুডস ইউজ নকৰো আমি ব্ৰিটিছৰ completely কি কৰিম বয়কট কৰিম সো ইয়াতে কি হৈছে ডিসাইড কৰিছে 1905 ত কলকাতা টাউন হলত যে আমি কি কৰিম প্ৰক্লেমেশন এখন পাস কৰিম আৰু আমি স্বদেশী মুভমেন্ট লঞ্চ কৰিম এগেইনষ্ট দা বেঙ্গল পার্টিশন প্ল্যান ঠিক আছে এতে বেলেগ বেলেগ লিডাৰসে বেলেগ বেলেগ ইনিশিয়েটিভস লৈছে বন্দে মাতৰম গান গাইছে ইউনিটি হেটা
build up কৰিবলৈ মানুহবিলাকৰ মাজত এটা ইউনাইটেড কজৰ কাৰণে তাৰ পাছত ৰবীন্দ্ৰনাথ টেগৰ তেওঁ এটা পপুলাৰ গান দিছিলে হেতু সময়তে আমাৰ সোণাৰ বাংলা আৰু মানুহবিলাকে ইজনে সিজনৰ হাতত ৰাখি পিন্ধাইছিলে এই ইউনিটিটো কি কৰিবলৈ দেখুৱাবলৈ ব্ৰিটিছক যে আমি সবে একেলগে এই বেংগল পাৰ্টিশনৰ যেটো কজ আছে হেতু আমি অপোজ কৰিছো ঠিক আছে নট অনলি ইন বেংগলত যদিও স্টাৰ্ট হৈছিলে হে মুভমেন্টটো বাট এই মুভমেন্টটো বেলেগ পাৰ্টছতো স্প্ৰেড হৈছিলে ফৰ এক্সাম্পল ইয়াতে পুনা আৰু বম্বে কোনে ইনিশিয়েট কৰিছিলে মুভমেন্টটো বাল গংগাধৰ তিলক হেতু সময় তিলকেও বহুত ধুনিয়াকে পাৰ্টিসিপেট কৰিছিলে মুভমেন্টৰ এগেইনষ্ট দা পাৰ্টিশন প্লান অফ দা ব্ৰিটিছ ওকে পাঞ্জাবৰ এৰিয়াটো কোনে participate কৰিছিলে লালা লাজপত ৰায় এণ্ড অজিত সিং তাৰ পাছত দিল্লীত কোনে participate কৰিছিলে 𝗕𝗘𝗦𝗧 তেওঁ participate কৰিছিলে দিল্লীত আৰু মাদ্ৰাছত মানে সাউথত কোনে participate কৰিছিলে 𝗕𝗘𝗦𝗧 সো আমি চাইছো যে started with Bengal partition plan or movement to Bengalor start হৈছিলে but it spread into the other parts of India also কিহৰ কাৰণে movement to launch কৰিছিলে Bengal Partition Plan 1905 কোনে আনিছিলে লৰ্ড কাৰ্জনে বেংগলখনক দুটা ভাগত ডিভাইড কৰিম বুলি কৈছিলে ওয়েস্ট বেংগল আৰু ইষ্ট বেংগল ক্যাপিটাল টু ঢাকা মানে ইষ্ট বেংগলৰ ফালে ৰাখিব আৰু তেওঁলোকে administrative cause বুলি official statement দিছিলে hidden cause was to curb nationalism in the Bengal region আৰু তাৰ পাছত কিন্তু যিবিলাক বেংগলৰ মানুহ আছে বা আমাৰ ইন্ডিয়ান লিডাৰ্স আছে তেওঁলোকে এই বস্তুটো একদম একচেপ্ট কৰা নাছিলে including the Assam people. The people of Assam also তেওঁলোকে completely a plan to oppose কৰিছিলে ঠিক আছে আৰু তাৰ পাছত আমি স্বদেশী মুভমেন্ট লঞ্চ কৰিছো against the partition plan যত আমি boycott movement লঞ্চ কৰিছো আমাৰ national education স্বদেশীজ আমাৰ goods and services ত আমি ফোকাস কৰিছো আৰু তাতে আমি ডেভেলপমেন্ট আনিছো And Mokoluze movement started with Bengal, but it was also spread into the other parts of India. So it was amar Bengal partition aru Swadeshi movement of 1905. I hope this video is helpful for you guys. Do follow us for further more important videos. Thank you. Thank you very much.